সকলো বিষয়ৰ সম্পূৰ্ণ ভিডিঅ' আৰু প্ৰশ্ন উত্তৰ নোটছ আদি পাবৰ বাবে প্লে' ষ্টোৰৰ পৰা এতিয়াই জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰক। আমি শেষৰ ভিডিঅ'টোত বৰ্গ সম্পূৰণ পদ্ধতি আৰম্ভ কৰিছিলোঁ, হয়নে? আমি শেষৰ ভিডিঅ'টোত বৰ্গ সম্পূৰণ পদ্ধতি কি, ইয়াক কিয় বৰ্গ সম্পূৰণ বুলি কোৱা হয়, সেয়া আমি চিত্ৰৰ সহায়ত চাইছিলোঁ। আজি আমি বৰ্গ সম্পূৰণ পদ্ধতিৰে চিত্ৰ আমি নোহোৱাকৈ কেনেকৈ আমি প্ৰশ্নবিলাক বৰ্গ সম্পূৰণ পদ্ধতিৰে সমাধান কৰিব পাৰিম সেয়া আমি শিকিম। এতিয়া তোমালোকে প্ৰথমতে 4.3 অনুশীলনী উলিয়াই লোৱা। এতিয়া 4.3 অনুশীলনীৰ প্ৰথম প্ৰশ্নটো চোৱা কি দিছে, যে বৰ্গ সম্পূৰণ পদ্ধতিৰে তলৰ দ্বিঘাত সমীকৰণবোৰৰ মূল যদি বৰ্তে উলিওৱা, অৰ্থাৎ আমাক বৰ্গ সম্পূৰণ পদ্ধতিৰে দ্বিঘাত সমীকৰণবিলাকৰ মূল উলিয়াবলৈ কৈছে। এতিয়া প্ৰথম প্ৰশ্নটো দিছে 2x² - 7x + 3 = 0। এতিয়া আমি বৰ্গ সম্পূৰণ পদ্ধতিৰে দ্বিঘাত সমীকৰণ এটা সমাধান কৰিবলৈ আমি তিনিটা ষ্টেপ মনত ৰাখিব লাগিব। কেইটা ষ্টেপ মনত ৰাখিব লাগিব? তিনিটা ষ্টেপ। আমি সেই তিনিটা ষ্টেপ মনত ৰাখিলে একেবাৰে সহজে এই প্ৰশ্নটো আমি কৰিব পাৰিম, বা যিকোনো দ্বিঘাত সমীকৰণ বৰ্গ সম্পূৰণ পদ্ধতিৰে সমাধান কৰিব পাৰিম। একেবাৰে সহজ তিনিটা ষ্টেপ মই তোমালোকক এটা এটাকৈ শিকাই যাম। এতিয়া আমাৰ প্ৰথম ষ্টেপটো কি চোৱা, x² সহগটো 1 কৰা। কি কৰিব লাগিব? আমি x² যিটো সহগ পাম, x² সহগ মানে x² লগত যিটো সংখ্যা পূৰণ হৈ থাকে, হয়নে? এই x² যিটো সহগ, সেই সহগটোক আমি কি কৰিব লাগিব, 1 কৰিব লাগিব। তেতিয়াহ'লে ইয়াত x² সহগটো কি, 2, হয়নে? এতিয়া আমি এই সমীকৰণটোৰ x² সহগ, অৰ্থাৎ এই 2টোক আমি 1 কেনেকৈ কৰিব পাৰিম, আমি 2 এটাই হৰণ কৰি দিব লাগিব, হয়নে? গতিকে আমি কি কৰিম, এই সমীকৰণটোৰ দুইফালে 2ৰে হৰণ কৰি দিম, হ'লনে? এতিয়া 2ৰে হৰণ কৰি দিলে কি হ'ব, এইটোক 2ৰে হৰণ কৰি দিলে 2/2 1 হৈ যাব, হয়নে? 1x² থাকিব। এতিয়া আমি 1টো নিলিখোঁ, হয়নে? আগত 1 আমি নিলিখোঁ, কাটি দিলোঁ। তেতিয়াহ'লে কি হ'লগৈ, -7ক 2ৰে হৰণ কৰিলে কি হ'ব, 7/2 × x + 3/2, হয়নে? কাৰণ প্ৰতিটো পদৰ লগত আমি 2ৰে হৰণ কৰিব লাগিব, হয়নে? দুইফালে হৰণ কৰিছোঁ, আৰু 0/2 মানে 0ই থাকিব, হ'লনে? তেতিয়াহ'লে আমি কি পালোঁগৈ, x² - 7/2x + 3/2 = 0, অৰ্থাৎ আমাৰ ষ্টেপ নম্বৰ 1টো হৈ গ'ল, হ'লনে? এতিয়া আমাৰ 2নম্বৰ ষ্টেপটো কি চোৱা, এতিয়া 2নম্বৰ ষ্টেপটো চোৱা কি হ'ব, x-ৰ সহগটোক 2ৰে হৰণ কৰি বৰ্গ কৰা। ঠিক আছে, কি কৈছে, যে x-ৰ যিটো সহগ তাক 2ৰে হৰণ কৰি বৰ্গ কৰিব লাগে। ঠিক আছে, এইখিনি আমি পিছত চাম। এতিয়া ইয়াত x-ৰ সহগটো কোনটো, x-ৰ সহগটো হৈছে -7/2, হয়নে? এতিয়া এই চিনডাল নাচাবা, অৰ্থাৎ এডাল মাইনাছেই থাকক বা প্লাছেই থাকক, সেইডাল আমি চাব নালাগে, কেৱল ইয়াৰ লগত লাগি থকা সংখ্যাটো চাব লাগে। ঠিক আছে, এইখিনি মই বুজি পাবলৈ লিখি দিছোঁ, গতিকে এইখিনি গোটেইখিনি বস্তু লিখি থোৱা নাই ইয়াতে। ঠিক আছে, এতিয়া আমি চোৱা কি কৰিব লাগিব, ইয়াত চিনডাল চাব নালাগে, আমি কি কৰিব লাগে, কেৱল সংখ্যাটো ল'ব লাগে। সংখ্যাটো হ'ল কি, 7/2, হ'লনে? x-ৰ সহগটো হ'ল 7/2। এতিয়া কি কৰিবলৈ কৈছে, x-ৰ সহগটোক 2ৰে হৰণ কৰিবলৈ কৈছে। 2ৰে হৰণ কৰি দিয়া, এইটোক 2ৰে হৰণ কৰিলে কি পাম, 2, হ'লনে? এতিয়া এনেকৈ থাকিলে হৰণ কৰিলে কি হয়, এইটো চোৱা, ওপৰত 7টো থাকিব, হ'ল? এই যিটো 2 থাকে, এই 2টো তললৈ নামি আহে, হ'লনে? এই 2টো কি হয়, তললৈ নামি আহে। তললৈ নামি আহিলে কি হ'ব, এইটো 2টো তললৈ নামি আহিব, অৰ্থাৎ হৰলৈ আহি যাব, আৰু পূৰণ 2, তলত এইটো 2 আছে, হয়নে? এইটো পূৰণ 2, এইটো নিশ্চয় জানা, হ'লনে? তেতিয়া কি পালোগৈ আমি, 7/2 × 2 কিমান হ'ব, তেতিয়াহ'লে 7/2 × 2 = 4, 7/4, অৰ্থাৎ আমি কি পালোগৈ, x-ৰ সহগটোক 2ৰে হৰণ কৰি আমি কিমান পালোঁ, 7/4 পালোঁ, হ'ল? এতিয়া কৈছে 2ৰে হৰণ কৰি বৰ্গ কৰা, এইটো আমি হৰণ কৰিলোঁ, হয়নে? এতিয়া ইয়াক বৰ্গ কৰিব লাগে, তেতিয়াহ'লে বৰ্গ কৰিলে কি হৈ যাব, 7/4 কি হ'ব, হোল স্কোৱাৰ, হ'লনে? বৰ্গ মানে কি, এইটোক হোল স্কোৱাৰ কৰি দিব লাগে, হয়নে? 7/4 হোল স্কোৱাৰ। এতিয়া কি কৈছে, x-ৰ সহগটোক 2ৰে হৰণ কৰি বৰ্গ কৰা, আৰু তাক এবাৰ যোগ কৰা, এবাৰ বিয়োগ কৰা, অৰ্থাৎ এই যিটো পালোঁ, এই সংখ্যাটোক কি কৰিব লাগে, আমি সমীকৰণটোৰ লগত এবাৰ যোগ কৰিব লাগে, আৰু এবাৰ এই সমীকৰণটোৰ পৰা বিয়োগ কৰিব লাগে, হ'লনে? এতিয়া চোৱা, আমি যোগ আৰু বিয়োগ কৰি দিম, কি হ'ব তেতিয়াহ'লে, x² - 7/2x, তাৰপিছত এই সংখ্যাটো এবাৰ যোগ কৰিবলৈ কৈছে, কিমান হ'ব, প্লাছ
7 by 4 whole square এটো যোগ কৰি দিলো আৰু এবাৰ বিয়োগ কৰিবলৈ কৈছে তে বিয়োগ কৰি দিয়া মাইনাস 7 by 4 whole square হলে যোগ আৰু বিয়োগ কৰি দিলো তাৰ পিছত কি থাকিলে কি আমাৰ এই সমীকৰণটো সোৱা এটো কৰিলো আমি এটো লিখিলো এটো ইয়াত লিখিলো তাৰ পিছত এটো এবাৰ যোগ কৰিলো এটা এটো এবাৰ বিয়োগ কৰিলো তাৰ পিছত আৰু কি থাকি গলো আমাৰ প্লাস 3 by 2 হয়নে প্লাস 3 by 2 equal to 0 বুজি পাইছা বেলেগ একো কৰা নাই এই সমীকৰণৰ মাজত এটো এবাৰ ভৰাই দিছো এটো এবাৰ যোগ কৰি দিছো এটো এবাৰ বিয়োগ কৰি দিছো হলনে এতিয়া সোৱা এই সমীকৰণটোত এটো এবাৰ যোগ কৰিলো এটো এবাৰ বিয়োগ কৰিলো এটো পাই এটো বিয়োগ হৈ গল হয়নে এটোটা কটাকটি গুছি গল মানে আমাৰ সমীকৰণটো এটোৱে থাকিলে কোনো হাল সলনি নহল বুজিলা এতিয়া আমাৰ দুটা ষ্টেপ হৈ গল প্ৰথম ষ্টেপত আমি x স্কোৱাৰ সহগটোক 1 কৰিলো দুই নম্বৰ ষ্টেপত আমি এটোক 2 ৰে হৰণ কৰিলো হৰণ কৰি বৰ্গ কৰিলো বৰ্গ কৰি তাক এবাৰ যোগ কৰিলো তাক এবাৰ বিয়োগ কৰিলো এটা 3 নম্বৰ ষ্টেপটো সোৱা কি হ'ব এতিয়া আমাক 3 নম্বৰ ষ্টেপটো কি দিছে যে বৰ্গটো সম্পূৰ্ণ কৰা অৰ্থাৎ আমি যেটো এই সমীকৰণটো পালো তাৰ পৰা আমি এতিয়া বৰ্গ কৰিবলৈ চেষ্টা কৰিম এটা কেনেকৈ কৰিম সোৱা আমি এই প্ৰথম 3টা পদ লৈ লবা প্ৰথম 3টা পদ মানে x স্কোৱাৰ মাইনাস 7 by 2x plus 7 by 4 হোল স্কোৱাৰ এটো এটো আৰু এটো প্ৰথম 3টা হলনে এতিয়া এই প্ৰথম 3টা পদক আমি কি কৰিম স্কোৱাৰ কৰিম বা বৰ্গ কৰিম কেনেকৈ কৰিম হয় আমি a plus b হোল স্কোৱাৰ ফৰ্মুলাত এ দখ লিখিব পাৰো নতুবা আমি a minus b হোল স্কোৱাৰ ফৰ্মুলাত আমি a খিনি লিখিম অৰ্থাৎ প্ৰথম 3টা পদ আমি লিখিম এতিয়া সোৱা প্লাস a plus b হবনে a minus b ফৰ্মুলাত লিখিম হেতু কৰ পৰা চাব লাগিব এই x ৰ যেটো সহগ আছে সহগৰ আগত এডাল চিনডাল চাব লাগিব ইয়াত কি আছে মাইনাস চিন আছে মাইনাস চিন থাকিলে আমি কিহত লিখিম a minus b হোল স্কোৱাৰ লিখিম আৰু যদি এডাল প্লাস চিন থাকে তেতিয়া আমি কিহত লিখিম a plus b হোল স্কোৱাৰ হলনে এতিয়া যেহেতু মাইনাস চিন আছে আমি a minus b হোল স্কোৱাৰত আমি এই তিনিটা পদ আমি লিখিব পাৰোঁ তাৰ কাৰণে কি কৰিম চ আমাৰ a minus b হোল স্কোৱাৰ ফৰ্মুলাটো কি আছিলে a স্কোৱাৰ মাইনাস টুৱাইচ a b প্লাস b স্কোৱাৰ হলনে তাৰ মানে কি কৰিম আমি চ এই যিখিনি থাকিলে সেইখিনিক আমি এ স্কোৱাৰ মাইনাস টুৱাইচ এ বি প্লাছ বি স্কোৱাৰ ফৰ্মুলাত আমি লিখিম কেনেকৈ লিখিম ইয়াত এক্স স্কোৱাৰ আছে ইয়াত এ স্কোৱাৰ আছে দুইটা তুলনা কৰিলে কি হ'ব এ মানে আমি কিমান পালোঁ এক্স হ'লনে এ মানে হ'ল এক্স বুজি পাইছা এ মানে হ'ল এক্স আৰু চোৱা তিনি নম্বৰ পদটো কি বি স্কোৱাৰ ইয়াত তিনি নম্বৰ পদটো কি আছে ছেভেন বাই ফ'ৰ হ'ল স্কোৱাৰ তাৰমানে বি মানে কি ছেভেন বাই ফ'ৰ বি মানে হ'ল ছেভেন বাই ফ'ৰ ঠিক আছে এইবিলাক তোমালোকে লিখিব নালাগে মুখতে উলিয়াই ল'লে হ'ল এ মানে কি এক্স বি মানে ছেভেন বাই ফ'ৰ তেতিয়াহ'লে আমি এডোখৰ কেনেকৈ লিখিব পাৰিম চোৱা কি কৰিবা এডোখৰ একো চিন্তা কৰিব নালাগে এই ফৰ্মুলাটো মতে লিখি দিয়া এ স্কোৱাৰ এ মানে কিমান ধৰিছোঁ এক্স গতিকে লিখি দিয়া এক্স স্কোৱাৰ হ'লনে মাইনাছ টুৱাইচ এ বি টুৱাইচ এ বি এ মানে কিমান এক্স আৰু বি মানে কিমান ধৰিছোঁ আমি ছেভেন বাই ফ'ৰ টুৱাইচ এ বি বি মানে ছেভেন বাই ফ'ৰ ওপৰলৈ চাবলৈ দৰকাৰ নাই এডোখৰ লিখি দিয়া এ স্কোৱাৰ মাইনাছ টুৱাইচ এ বি প্লাছ বি স্কোৱাৰ বি স্কোৱাৰ হ'লনে অৰ্থাৎ আমি এই প্ৰথম তিনিটা পদ কেনেকৈ লিখিব পাৰোঁ এক্স স্কোৱাৰ মাইনাছ টু ইনটু এক্স ইনটু ছেভেন বাই ফ'ৰ প্লাছ ছেভেন বাই ফ'ৰ হ'ল স্কোৱাৰ হ'লনে এতিয়া থাকি গ'ল কি এইটো থাকি গ'ল হয়নে মাইনাছ ছেভেন বাই ফ'ৰ হ'ল স্কোৱাৰ প্লাছ থ্ৰী বাই টু ইকুৱেল টু জিৰ' এই যিখিনি থাকি গৈছিলে সেইখিনি আমি লিখি দিলোঁ এতিয়া চোৱা এই তিনিটা পদৰ লগত এই তিনিটা পদ সমান হয়নে নহয় চাই লওঁ আমি হয়নে কাৰণ আমি এডোখৰ সলনি এডোখৰ লিখিব পাৰিম যদিহে দুইটা সমান হয় এতিয়া চোৱা ইয়াত আছিলে এক্স স্কোৱাৰ ইয়াতো আছে এক্স স্কোৱাৰ ঠিকে আছে মাইনাছ মাইনাছ ঠিক আছে ইয়াত আছে ছেভেন বাই টু এক্স আৰু ইয়াত লিখি দিলোঁ আমি টু ইনটু এক্স ইনটু ছেভেন বাই ফ'ৰ হ'লনে এতিয়া চোৱা দুইৰে চাৰিক আমি কটাকটি কৰিব পাৰোঁ হয়নে দুইৰে চাৰিক যদি আমি কাটি দিওঁ কি হ'ব দুবাৰ যাব হয়নে ইয়াতো কি থাকিবগৈ চোৱা ছেভেন বাই টু ইনটু এক্স মানে ছেভেন বাই টু ইনটু এক্স একেটাই থাকিলে হয়নে গতিকে আমি মাইনাছ ছেভেন বাই টু এক্সটোক আমি কি লিখিব পাৰোঁ টু ইনটু এক্স ইনটু ছেভেন বাই ফ'ৰ সেইটো কাৰণে আমি লিখিলোঁ এনেকৈ বুজিলা ঠিক আছে প্লাছ ছেভেন বাই ফ'ৰ হ'ল স্কোৱাৰ ইয়াতো প্লাছ ছেভেন বাই ফ'ৰ হ'ল স্কোৱাৰ আছে তাৰমানে এইখিনি মানে এইখিনি বুজিলা এই তিনিটা পদ মানে এই তিনিটা পদ একেই থাকিলে তাৰপিছত আমি এইখিনি একেখিনিকে লিখি দিছোঁ অৰ্থাৎ সমীকৰণ দুটা একেটাই আছে এতিয়া পিছৰখিনি একেবাৰে সহজ কি কৰিব লাগে এ স্কোৱাৰ মাইনাছ টুৱাইচ এ বি প্লাছ বি স্কোৱাৰ গতিকে আমি কি লিখিব পাৰোঁ এ মাইনাছ বি হ'ল স্কোৱাৰ এ মানে হ'ল এক্স বি মানে হ'ল মাইনাছ ছেভেন বাই ফ'ৰ এইখিনিক আমি এ মাইনাছ বি হ'ল স্কোৱাৰ লিখি দিলোঁ এই যি দুটা থাকিলেগৈ লাষ্টত সেই দুটা আমি কি কৰিম সমান চিনৰ সোঁফালে পঠিয়াই দিম
এটা এটো মাইনাস সেভেন বাই ফোর হোল স্কোয়ার আসলে সোফালে গেলে কি হব প্লাস সেভেন বাই ফোর হোল স্কোয়ার সমান চিহ্ন সোফালে গেলে প্লাস সেভেন বাই ফোর হোল স্কোয়ার এই আসলে প্লাস থ্রি বাই টু আমি সোফালে পঠিয়ে দিলে হয়ে যাব কি মাইনাস থ্রি বাই টু হলনে মাইনাস থ্রি বাই টু এটা সরল করে দিয়া এই যে আমি স্কোয়ার পালো বর্গ পালো এই এনেকেই রাখি দিবা সেভেন বাই ফোর হোল স্কোয়ারটো রাখি দিবা বাকিখিনি আমি বর্গ করব সরল করব লাগে এটা এইটো সরল করলে কি হব সেভেন বাই ফোর হোল স্কোয়ার মানে কি হব সেভেন স্কোয়ার বাই ফোর স্কোয়ার হলনে এই স্কোয়ারটো ইয়াতো আহি যাব এই স্কোয়ারটো ইয়াতো আহি যাব এটা সেভেন স্কোয়ার মানে কিমান ফোরটি নাইন হয়নে সাত দুটা পূরণ হয়ে আছে ফোরটি নাইন আর ফোর স্কোয়ার মানে কি দুটা চারি পূরণ হয়ে আছে দুটা চারি মানে সিক্সটিন এইটো কি হব মাইনাস থ্রি বাই টু হলনে এতিয়া এক্স মাইনাস সেভেন বাই ফোর হোল স্কোয়ার ইকুয়াল টু দুই আর ষোলর আমি লসাগু লব লাগবে হয়নে এই দুটা আমি সরল করবলে হলে দুই আর ষোলর লসাগু কি ষোল এটা ষোলয় ষোলক এবার যাব গতি ওপর কি হব ফোরটি নাইন ইন্টু ওয়ান গতি ফোরটি নাইন ইন্টু ওয়ান মানে ফোরটি নাইনে হব এটা দুইরে ষোলক আটবার যাব হয়নে মাইনাস তিনির লগত কি পূরণ হব তেতিয়াহলে আট আটবার যাব হলনে এতিয়া এইখিনি সরল করে দিলে আমি উত্তরটা ওলাই যাব ঠিক আছে এইখিনিলৈকে লিখি লওয়া তারপিছতো উপর লিখিম তেতিয়াহলে মই এইখিনি উপর লিখিম কি হব তেতিয়াহলে আমার এক্স মাইনাস সেভেন বাই ফোর হোল স্কোয়ার ইকুয়াল টু এইটো কি হব ফোরটি নাইনের পৰা আট তিনি গুণ চৌবিশ হয়নে ফোরটি নাইনের পৰা টুয়েন্টি ফোর গুছি গেলে কিমান থাকিব টুয়েন্টি ফাইভ তলত থাকিব সিক্সটিন হলনে টুয়েন্টি ফাইভ বাই সিক্সটিন এতিয়া চাওঁ আমি কি লিখিব পাৰোঁ ইয়াৰ পিছত ইমপ্লাইজ এক্স মাইনাস সেভেন বাই ফোর হোল স্কোয়ার ইকুয়াল টু টুয়েন্টি ফাইভ বাই সিক্সটিনটুক আমি কি লিখিব পাৰোঁ চোৱা প্লাস মাইনাস ফাইভ বাই ফোর হোল স্কোয়ার লিখিব পাৰোঁ কেনেকে লিখিব পাৰোঁ চোৱা প্লাস মাইনাস ফাইভ বাই ফোর হোল স্কোয়ার আমি কেনেকে লিখিব পাৰোঁ ধৰি লওঁ আমি প্লাস ফাইভ বাই ফোর ধৰি ললোঁ প্ৰথমতে এবাৰ মাইনাসটো আমি পিছত ধৰিম প্লাস ফাইভ বাই ফোর হোল স্কোয়ার মানে কি পাঁচ পাঁচ গুণ পঁচিশ ওপৰত থাকিলে পঁচিশ চাৰি চাৰি গুণ ষোল হলনে পঁচিশ বাই সিক্সটিন হলনে টুৱেণ্টি ফাইভ বাই সিক্সটিন পালোঁ প্লাস ফাইভ বাই ফোর মানে টুৱেণ্টি ফাইভ বাই সিক্সটিন মাইনাস ফাইভ বাই ফোর লোৱা এবাৰ এবাৰ প্লাস ফাইভ বাই ফোর ললোঁ এবাৰ মাইনাস ফাইভ বাই ফোর ল'ম মাইনাস ফাইভ বাই ফোর হোল স্কোয়ার কৰি দিয়া কি ওলাব চোৱা মাইনাসক হোল স্কোয়ার কৰিলে কি হৈ যায় প্লাস হৈ যায় পাঁচ পাঁচ গুণ পঁচিশ হলনে ফাইভ স্কোয়ার মানে পঁচিশ আৰু এই স্কোয়ারটো তলতো সোমাই যাব ফোর স্কোয়ার মানে সিক্সটিন টুৱেণ্টি ফাইভ বাই সিক্সটিন অর্থাৎ চোৱা প্লাস মাইনাস ফাইভ বাই ফোর হোল স্কোয়ার মানে কি প্লাস ফাইভ বাই ফোর হোল স্কোয়ার মানেও টুৱেণ্টি ফাইভ বাই সিক্সটিন মাইনাস ফাইভ বাই ফোর হোল স্কোয়ার মানেও টুৱেণ্টি ফাইভ বাই সিক্সটিন সেইটো কাৰণে আমি টুৱেণ্টি ফাইভ বাই সিক্সটিনক আমি কি লিখিব পাৰোঁ প্লাস মাইনাস ফাইভ বাই ফোর হোল স্কোয়ার হলনে এইখিনি নিশ্চয় জানা এতিয়া চোৱা ইয়াতো স্কোয়ার আছে ইয়াতো স্কোয়ার আছে আমি এই হোল স্কোয়ার দুটা আমি কাটি দিব পাৰোঁ হলনে কাটি দিলোঁ আমি থাকিলেগে কেতিয়াহ'লে এক্স মাইনাস সেভেন বাই ফোর ইকুয়াল টু কি থাকিলে ইয়াত প্লাস মাইনাস ফাইভ বাই ফোর হলনে এক্স ইকুয়াল টু এক্স মাইনাস সেভেন বাই ফোর ইকুয়াল টু প্লাস মাইনাস ফাইভ বাই ফোর এতিয়া আমি এক্সৰ মান লিয়াম এতেকে এক্স মাইনাস সেভেন বাই ফোর ইকুয়াল টু এবার প্লাস ফাইভ বাই ফোর ধরিম প্লাস ফাইভ বাই ফোর অর্থাৎ আমি লিখব পাৰোঁ প্লাসটো নিদিলেও হ'ল হলনে ফাইভ বাই ফোর বা আমি কি করিম পিছরবার কি করিম আমি এক্স মাইনাস সেভেন বাই ফোর এক্স মাইনাস সেভেন বাই ফোর ইকুয়াল টু এবার প্লাস ফাইভ বাই ফোর ধরিলো এবার মাইনাস ফাইভ বাই ফোর ধরিম মাইনাস ফাইভ বাই ফোর বুঝিলা এক্স মাইনাস সেভেন বাই ফোর ইকুয়াল টু ফাইভ বাই ফোর বা এক্স মাইনাস সেভেন বাই ফোর ইকুয়াল টু মাইনাস ফাইভ বাই ফোর এতিয়া ইয়াৰ পৰা এক্সৰ মানটো উলিয়াই দিয়া তেতিয়াহ'লে কি হ'ব এক্স ইকুৱেল টু ফাইভ বাই ফোর এইটো মাইনাস সেভেন বাই ফোর আছিলে সমান চিহ্ন সোঁফালে পঠিয়াই দিলে প্লাস সেভেন বাই ফোর হৈ গ'ল হলনে বা ইয়াৰ পৰা চোৱা এক্স ইকুৱেল টু কি হ'ব এক্স ইকুৱেল টু মাইনাস ফাইভ বাই ফোর মাইনাস ফাইভ বাই ফোর এইটো মাইনাস সেভেন বাই ফোর আছিলে সোঁফালে গ'লে কি হৈ যাব প্লাস সেভেন বাই ফোর এতিয়া ইয়াৰ পৰা এক্সৰ মানটো উলিয়াই দিয়া এক্স ইকুৱেল টু চাৰি আৰু চাৰিৰ লসাগু চাৰি হয়নে পাঁচে সাতে বাৰ হ'ব ওপৰত হ'ল নাই পাঁচ যোগ সাত হ'ব পাঁচে সাতে বাৰ বা এইটো বা লিখা বা ইয়াৰ পৰা এক্সৰ মান লোৱা ইয়াৰ পৰা এক্স কি হ'ব তলত চাৰি থাকিব চাৰি আৰু চাৰি লসাগু চাৰি এইফালে হৈ গ'ল মাইনাছ ফাইভ
माइनास फाइव प्लास सेभेन प्लास सेभेन हल ने तेतिया एक्स इकुअल टू टूवेल्व बै फोर मानने कि लिख पार एक्स इकुअल टू कि हम चार बारक तीन बार जा हम एक्स इकुअल टू थ्री और यार चुना इम्प्लाइज एक्स इकुअल टू चुना माइनास फाइव प्लास सेभेन कि हम ऊपर थक दुई तलत कि चार टू बै फोर मानने कि वन बै टू अर्थात एक्सर मान कि ललो एट पाल थ्री और एट पाल वन बै टू हल ने तलत लिखी दबा निर्णय समाधान एक्स इकुअल टू थ्री और एक्स इकुअल टू वन बै टू ठीक है ये फोर टू ऊपर आ সকলো বিষয়ৰ সম্পূৰ্ণ ভিডিঅ' আৰু প্ৰশ্ন উত্তৰ নোটছ আদি পাবৰ বাবে প্লে ষ্টোৰৰ পৰা এতিয়াই জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰক।